নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম জিকে আসামিজ চেনেলটোলৈ স্বাগতম জনাইছোঁ। অসমৰ আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান বনৰীয়া মহৰ বাবে বিখ্যাত? উত্তৰ, মানস ৰাষ্ট্ৰীয় উদ্যান অসমৰ বনৰীয়া মহৰ বাবে বিখ্যাত ৰাষ্ট্ৰীয় উদ্যান। নেক্সট প্ৰশ্ন, কাৰ্বি আংলং জিলাত কিমানটা বিধানসভা সমষ্টি আছে? উত্তৰ, তিনিটা সমষ্টি আছে কাৰ্বি আংলং জিলাত। নেক্সট প্ৰশ্ন, দীঘেশ্বৰী শক্তিপীঠ দেৱালয় কোনজন আহোম ৰজাই নিৰ্মাণ কৰিছিল? উত্তৰ, ৰজা শিৱসিংহই নিৰ্মাণ কৰিছিল দীঘেশ্বৰী শক্তিপীঠ দেৱালয়। নেক্সট প্ৰশ্ন, দৈনিক জনভূমি কাকতখন কোন বৰ্ষত প্ৰকাশ হৈছিল? উত্তৰ, 1972 চনত দৈনিক জনভূমি কাকতখন প্ৰকাশ পাইছিল। নেক্সট প্ৰশ্ন, অসমীয়া ৰণুৱাসকল মই যুঁজিহে মৰিম প্ৰসিদ্ধ শ্লোগানটো কাৰ আছিল? উত্তৰ, লাচিত বৰফুকনৰ আছিল অসমীয়া ৰণুৱাসকল মই যুঁজিহে মৰিম প্ৰসিদ্ধ শ্লোগানটো। নেক্সট প্ৰশ্ন, কাৰ্বি আংলঙৰ স্বায়ত্তশাসিত পৰিষদৰ মুঠ সদস্যৰ সংখ্যা কিমান? উত্তৰ, 26জন সদস্য কাৰ্বি আংলঙৰ স্বায়ত্তশাসিত পৰিষদৰ মুঠ সদস্য। নেক্সট প্ৰশ্ন, তামেশ্বৰী মন্দিৰ ভাস্কৰ্য অসমৰ ক'ত আছে? উত্তৰ, শদিয়াত আছে তামেশ্বৰী মন্দিৰ ভাস্কৰ্য। নেক্সট প্ৰশ্ন, আহোমৰ কোনজন ৰজাক দুবাৰকৈ স্বৰ্গদেউ পতা হৈছিল? উত্তৰ, চক্ৰান্ত সিংহক আহোমৰ ৰজাক দুবাৰকৈ স্বৰ্গদেউ পতা হৈছিল। নেক্সট প্ৰশ্ন, তৰুৰাম ফুকন ইনড'ৰ ষ্টেডিয়াম অসমৰ ক'ত আছে? উত্তৰ, গুৱাহাটীত আছে তৰুৰাম ফুকনৰ ইনড'ৰ ষ্টেডিয়াম। নেক্সট প্ৰশ্ন, কাৰ শাসনকালত কামৰূপত মুছলমান সৈন্যই আক্ৰমণ কৰিছিল? উত্তৰ, ৰজা পিথু শাসনকালত কামৰূপৰ মুছলমান সৈন্যই আক্ৰমণ কৰিছিল। নেক্সট প্ৰশ্ন, উপেন্দ্ৰনাথ ব্ৰহ্মৰ মানৱতাৰ সৈনিক বঁটা কেতিয়া প্ৰদান কৰা হয়? উত্তৰ, 8 মে তাৰিখে উপেন্দ্ৰনাথ ব্ৰহ্মৰ মানৱতাৰ সৈনিক বঁটা প্ৰদান কৰা হয়। নেক্সট প্ৰশ্ন, উত্তৰ পূৰ্বাঞ্চলৰ কয়লা খনন মুখ্য কাৰ্যালয় ক'ত আছে? উত্তৰ, মাৰ্ঘেৰিটাত আছে উত্তৰ পূৰ্বাঞ্চলৰ কয়লা খননৰ মুখ্য কাৰ্যালয়। নেক্সট প্ৰশ্ন, আহোমৰ কোনজন ৰজাক গড়গঞাৰ ৰজা বুলি কোৱা হয়? উত্তৰ, স্বৰ্গদেউ চুকলেংমুঙক আহোমৰ গড়গঞাৰ ৰজা বুলি কোৱা হয়। নেক্সট প্ৰশ্ন, উত্তৰ পূব সীমান্ত ৰেলৱে NEFR ষ্টেডিয়াম অসমৰ ক'ত আছে? উত্তৰ, মালিগাঁৱত আছে NEFRৰ ষ্টেডিয়াম অসমৰ। নেক্সট প্ৰশ্ন, দ্য চেণ্টিনেল ইংৰাজী বাতৰি কাকতখনৰ প্ৰথম সম্পাদক কোন আছিল? উত্তৰ, ধীৰেন্দ্ৰনাথ বেজবৰুৱা আছিল দ্য চেণ্টিনেল ইংৰাজী বাতৰি কাকতখনৰ প্ৰথম সম্পাদক। নেক্সট প্ৰশ্ন, অসমৰ সংযুক্ত পৰিৱেশ পৰীক্ষাৰ বাবে বয়সৰ সময়সীমা কিমান? উত্তৰ, 17ৰ পৰা 21 বছৰ অসমৰ সংযুক্ত পৰিৱেশ
এক পরীক্ষার বাবে বয়স নেক্সট প্রশ্ন কার্বি আংলঙৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যালয় ক'ত আছে উত্তৰ ডিফু চহৰত আছে কার্বি আংলঙৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যালয় নেক্সট প্ৰশ্ন দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি পৰিমাণ কিমান উত্তৰ 238 বৰ্গ কিলোমিটাৰ দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি নেক্সট প্ৰশ্ন অসমৰ কোন ঠাইত প্ৰথম চাহ বাগিচা নিৰ্মাণ কৰা হৈছিল উত্তৰ চাবুৱাত অসমৰ প্ৰথম চাহ বাগিচা নিৰ্মাণ কৰা হৈছিল নেক্সট প্ৰশ্ন বড়োলেণ্ড ক্ষেত্ৰীয় পৰিষদৰ প্ৰথম কেতিয়া ৰাজ্যপালৰ শাসন কৰা হৈছিল উত্তৰ 2020 চনত নেক্সট প্ৰশ্ন উজনি দিহিং সংৰক্ষিত বনাঞ্চল অসমৰ ক'ত আছে উত্তৰ তিনিচুকীয়া জিলাত আছে উজনি দিহিং সংৰক্ষিত বনাঞ্চল অসমৰ নেক্সট প্ৰশ্ন অসমৰ ক্ৰিকেট সন্থা গঠন কেতিয়া কৰা হৈছিল উত্তৰ 1948 চনত অসমৰ ক্ৰিকেট সন্থা গঠন কৰা হৈছিল নেক্সট প্ৰশ্ন ধোদৰ আলি পথটো নিৰ্মাণ কৰোঁতে কিমান বছৰ সময় লাগিছিল উত্তৰ 14 বছৰ লাগিছিল ধোদৰ আলিৰ পথটো নিৰ্মাণ কৰোঁতে নেক্সট প্ৰশ্ন তৃতীয় অসম সাহিত্য সভাৰ সভাপতি কোন আছিল উত্তৰ কালিৰাম মেধি আছিল তৃতীয় অসম সাহিত্য সভাৰ সভাপতি নেক্সট প্ৰশ্ন অসমৰ শিৱসাগৰ জিলাৰ মাটিকালিৰ পৰিমাণ কিমান উত্তৰ 2668 বৰ্গ কিলোমিটাৰ অসমৰ শিৱসাগৰ জিলাৰ মাটিকালি নেক্সট প্ৰশ্ন মেঘৰাজ কৰ্মকাৰ সাহিত্য বঁটা কোনটো সংগঠনে প্ৰদান কৰে উত্তৰ অসমৰ চাহ জনগোষ্ঠী সংগঠনে মেঘৰাজ কৰ্মকাৰ সাহিত্য বঁটাটো প্ৰদান কৰে